हे राम राम I
কংখৰ কাৰাগাৰত বসুদেৱ আৰু দৈৱকীয়ে উচুপি উঠিছে। তেওঁলোকে আলোচনা কৰিছে, কালিলৈ ৰাতিপুৱাতে মামা কংখই তেওঁলোকৰ অষ্টমটি সন্তানক বধ কৰিব। মৰাম মৰাম কংখৰ কাৰাগাৰে কান্দে দৈৱকী জননী, এহিয়াত জ্বলিছে পুত্ৰৰ শোকৰগণি। এ কিয় বাছা জন্মললি কলিয়া কানাই, এ মহাপাপী কংখই জানো ৰাখিব যি বসুদেৱ আৰু মাতৃ দৈৱকী দুয়োৰে দুখ সহ্য কৰিব নোৱাৰি অৱশেষত ভগৱান শ্ৰীকৃষ্ণ জগতৰ নন্দন তেওঁ কি কৰিলে, অভয়বাণী বুলিলে আৰু এনেকৈ ক'লে, এৰা বুলিলে অভয়বাণী প্ৰভু নাৰায়ণ লয়া কৰা পিতা গকুলে গমন। এৰাম এৰাম শুনা পিতা বসুদেৱ নকৰিবা ভয়, এনা কান্দিবা মাতৃ তুমি নকৰা শংখ, এনা কান্দিবা মাতৃ তুমি নকৰা। এ ৰাম ৰাম উঠলি উঠিছে ফেনে ফুটুকাৰে বুৱতি যমুনানৈ, বসুদেৱ ওলালে নন্দৰ ঘৰলৈ, ওলাতে কৃষ্ণক লৈ